হেলমেট নিপিন্ধা দুচকীয়া বাহনৰ আৰোহীৰ বিৰুদ্ধে বোকাজান আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। অসমৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে বিভিন্ন প্ৰান্তত হেলমেটবিহীন দুচকীয়া বাহনৰ বিৰুদ্ধে তৎপৰ হৈ পৰিছে পৰিবহণ বিভাগ। দিনক দিনে ৰাজ্যত দুৰ্ঘটনাৰ হাৰ বাঢ়ি অহাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বোকাজানতো হেলমেট নিপিন্ধা আৰোহীৰ বিৰুদ্ধে বোকাজান আৰক্ষীৰ চকীৰ সন্মুখত অভিযান অব্যাহত ৰাখিছে। দুৰ্ঘটনাৰ হাৰ কম কৰাৰ অৰ্থে পৰিবহণ বিভাগে এনেধৰণৰ হেলমেট নিপিন্ধা দুচকীয়া বাহনৰ আৰোহীক জৰিমনা বিহা পৰিলক্ষিত হৈছে। হেলমেট পৰিধান নকৰাৰ বাবে যাতে জিলাখনত আৰু কোনো দুচকীয়া বাহনৰ আৰোহীৰ মৃত্যু নহয়, সেয়েহে সকলোকে সজাগ আৰু সচেতন কৰাৰ অৰ্থে এনেদৰে অভিযান অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে।